সমষ্টিৰ উপনিৰ্বাচনৰ বাবে কংগ্ৰেছৰ পৰা বহু প্ৰাৰ্থীয়ে টিকট বিচৰা আৰম্ভ কৰিছে ইয়াৰ বাবে গঠন কৰি দিয়া হৈছে ছখন কৈ কমিটি আৰু এই ছখন কমিটিয়ে 18 ছেপ্টেম্বৰৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ হাতত ইপিনে মহাজোঁটৰ পৰা খেদা খোৱা AIUDFAও দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ককালত টঙালী বান্ধিছে উপনিৰ্বাচনৰ বাবে ককালত টঙালী বান্ধিছে কংগ্ৰেছে মহাজোঁটৰ পৰা খেদা খাই দুটা সমষ্টিৰ বাবে সাজু AIUDF মহাজোঁট নাই বন্ধুত্ব নাই কংগ্ৰেছ আৰু AIUDFৰ মাজত এনে সন্দিক্ষণত অকলে অকলে আসন্ন উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে কংগ্ৰেছ আৰু বদৰুদ্দিন আজমলৰ AIUDF ইতিমধ্যে সাংগঠনিক ভেটি শক্তিশালী কৰাৰ বাবে জিলাই জিলাই সভা সমিতি পাতি দলীয় কৰ্মীৰ সৈতে আলোচনাত মিলিত হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বহি থকা নাই তিনি কাৰ্যকৰী সভাপতি ক্ৰমে কমলাক্ষদেৱ পুৰকাষ্ঠ জাকিৰ হুছেইন সিকদাৰ আৰু ৰাণা গোস্বামীও উপনিৰ্বাচনত ছটা সমষ্টিতে প্ৰাৰ্থিত্ব দিবলৈ সাজু হোৱা কংগ্ৰেছে সাংগঠনিক শক্তি অধিক শক্তিশালী কৰাত ব্যস্ত হৈছে বুলি দেওবাৰে শিলচৰত কলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আমি সমগ্ৰ বৰাকভেলীৰ যি তিনিখন জিলা তাৰ যি ব্লক কংগ্ৰেছ আছে বুথ পৰ্যায়ৰ পৰা জিলা পৰ্যায়লৈকে আমি এটা মেজৰ ৰিছাফল আমি দলৰ ভিতৰত কৰিব বিচাৰিছোঁ আমি দলৰ নেতা কৰ্মীসকলৰ পৰামৰ্শ বিচাৰিছোঁ আৰু তেখেতসকলৰ পৰামৰ্শৰ ভিত্তিত আমি আহি থকা সময়ত দলটোক পুনৰ সংগঠিত কৰিবৰ কাৰণে যিখিনি সাল সলনি দৰকাৰ আছে যিখিনি নতুন মানুহক সুযোগ দিয়া দৰকাৰ আছে সেই কামখিনি আমি আৰম্ভ কৰিম ভূপেন বৰাই লগতে জনালে যদিও উপনিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব বিচাৰি আবেদন আহ্বান কৰা নাই ইতিমধ্যেই কিন্তু বহু প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে বিচাৰিছে টিকট উপনিৰ্বাচনৰ বাবে গঠন কৰি দিয়া ছয় কমিটিয়ে 18 ছেপ্টেম্বৰৰ ভিতৰত দিব প্ৰতিবেদন যিকেইটা সমষ্টিত উপনিৰ্বাচন হ'ব তাত কেইবাগৰাকীও প্ৰত্যেকটো সমষ্টিত কেইবাগৰাকীও প্ৰাৰ্থীয়ে প্ৰাৰ্থী আশা কৰিছে যদিও এতিয়ালৈকে আমি আনুষ্ঠানিকভাৱে এপ্লিকেশ্যন বিচৰা নাই ব্যক্তিগত পৰ্যায়ত লগ কৰি পেলাই আমাক জনাইছে আৰু আমি এখন এখন সমষ্টিভিত্তিক শক্তিশালী কমিটি কৰি দিছোঁ আমাৰ জ্যেষ্ঠ নেতাসকলক লৈ সেই কমিটিবিলাকেও 18 তাৰিখৰ ভিতৰত ৰিপৰ্ট দিব ৰিপৰ্ট দিয়াৰ পাছত গোটেই ছবিটো স্পষ্ট হ'ব ইপিনে প্ৰদেশ কংগ্ৰেছৰ অন্যতম কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়েও দেওবাৰে স্পষ্ট কৰিলে যে দল আৰু ৰাইজে বিচাৰিলে প্ৰাৰ্থী হ'ব মৰিয়নী সমষ্টিৰ দল আৰু বিধায়ক পদ এৰি বিজেপিত যোগদান কৰা ৰূপজ্যোতি কৰ্মীক হৰুৱাবলৈ ৰাণা গোস্বামী সাজু বুলিও দেওবাৰে সদৰি কৰে দলেতো বিচাৰিছে তাৰ ৰাইজেও বিচাৰিছে আমাৰ বহু তাত বহুগৰাকী আমাৰ যোগ্য প্ৰাৰ্থীও আছে সকলোবিলাক অংগ যোগ বিগ কৰি যদি দলে দলৰ মই এজন সেনানী দলৰ মই সৈনিক গতিকে দলৰ সৈনিক হিচাপে দলৰ সদায় নীতি নিয়ম আৰু তেখেতৰ অৰ্ডাৰ আদেশ সদায় মানি চলি আহিছোঁ দলে যি নিৰ্দেশ দিব তাক দতখিৰে মানি ল'বলৈ বাধ্য ইপিনে মহাজোঁটৰ পৰা কংগ্ৰেছে আঁতৰাই পঠিওৱা AIUDFAও আসন্ন উপনিৰ্বাচনত দুটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে টিকেট এতিয়ালৈকে 3-4-5 এনেকৈ ওলাইছে হয়তো আৰু কেণ্ডিডেট ওলাব পাৰে কিন্তু আমি মুঠামুটি জিকিব পৰা আটাইতকৈ শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰিম যাতে আমি য'ত প্ৰাৰ্থিত্ব দিওঁ বা প্ৰতিদ্বন্দ্বিতা কৰোঁ তাতে আমি তাত জিকি দল আৰু বিধায়ক পদ এৰি শাসকীয় বিজেপিত যোগ দিয়া বহু বিতৰ্কিত ফণীধৰ তালুকদাৰক আসন্ন উপনিৰ্বাচনত হৰুৱাবলৈও সাজু হেনো AIUDF ভৱানীপুৰত 5তকৈ অধিক হ'ল টিকেট বিচৰা আমি ফিল্ডত ছাৰ্ভে কৰি আছোঁ ৰাইজে আটাইতকৈ ভাল পোৱা প্ৰাৰ্থীকে প্ৰাৰ্থিত্ব দিয়া হ'ব আৰু ফণী তালুকদাৰক বিশ্বাসঘাতকতাৰ পৰিণাম ভুগিবলৈ আমি সাজু থাকিবলৈ প্ৰত্যাহ্বান জনাম মুঠতে উপনিৰ্বাচনক লৈ এতিয়া এনেদৰে সাজু হৈছে বিৰোধী কংগ্ৰেছ আৰু AIUDF অৱশ্যে শাসকীয় মিত্ৰজোঁটক কেনেদৰে বিৰোধী কংগ্ৰেছ আৰু AIUDFএ পৰাভূত কৰিব পাৰিব সেয়াহে চিন্তনীয় বিষয় শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ আৰু হীৰকজ্যোতি মালাকাৰৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট